এমেট আৰু ষ্টুডিঅ'ত মই এপলিনা এই মুহূৰ্তত লৈ আহিছোঁ আন এটা ব্ৰেকিং। আপুনি প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ আঁচনিৰ পৰা বঞ্চিত হৈছে নেকি? আপুনি প্ৰয়োজনীয় নথি পত্ৰ দিয়াৰ পাছতো যদি প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ পৰা বঞ্চিত হৈছে তেন্তে চাই থাকক আমাৰ এই প্ৰতিবেদন আৰু 25 ছেপ্টেম্বৰৰ ভিতৰতে আবেদন কৰক নতুনকৈ। 25 ছেপ্টেম্বৰৰ পাছত কিন্তু আপুনি আবেদন কৰিব যিহেতু নোৱাৰিব, গতিকে চাওক আজিৰ প্ৰতিবেদনটো। প্ৰধানমন্ত্ৰীৰ কৃষক সন্মান নিধিৰ ধন পোৱা নাই নেকি? আপুনি বঞ্চিত হৈ আছে নেকি ধন পোৱাৰ পৰা? আজি আবেদন কৰক। ছেপ্টেম্বৰ মাহৰ 25 তাৰিখে অন্তিম দিন। 25 ছেপ্টেম্বৰৰ পিছত আপুনি আৰু আবেদন কৰিব নোৱাৰিব। আপোনাৰ সমীপৰ CSC কেন্দ্ৰলৈ গৈ কৰিব পাৰিব আবেদন। পুনৰ পৰা জনাইছোঁ, যিহেতু প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ ধন ইতিমধ্যে ৰাজ্যৰ কৃষকসকলে লাভ কৰিছে কেইবাটাও কিস্তি, কিন্তু তাৰ পাছতো একাংশ প্ৰকৃত কৃষক এই কৃষক সন্মান নিধিৰ পৰা বঞ্চিত হৈ আছে। এতিয়া এইসকল কৃষক সন্মান নিধিৰ পৰা বঞ্চিত হোৱা যিসকল প্ৰকৃত কৃষক, তেওঁলোকে কিয় পোৱা নাই এই কৃষক সন্মান নিধিৰ ধন? ইয়াৰ মূলতে হ'ল তেওঁলোকৰ প্ৰয়োজনীয় নথি পত্ৰ গ্ৰহণ কৰা নাই যি পৰ্টেলত এই আবেদন কৰিছিল। গতিকে আবেদন এই পৰ্টেলত আবেদন কৰিবলৈ যিহেতু 4টা নিয়ম বান্ধি দিয়া হৈছিল, আধাৰ কাৰ্ড জমা দিয়া আৰু আধাৰ কাৰ্ডৰ KYC দিয়া, তাৰ পাছতে যি ঠাইৰ বা যি কৃষিভূমিৰ তেওঁ খেতি কৰে সেই কৃষিভূমিৰ নথি পত্ৰ দাখিল কৰা, আৰু এইকেইটা নিয়ম যদি আপোনাৰ সম্পূৰ্ণ হোৱা নাই, ইয়াৰ লগতে আপোনাৰ যিটো বেংক একাউণ্টত কৃষক সন্মান নিধিৰ টকা সোমাবৰ কাৰণে জমা দিছিল সেই একাউণ্টটোত যদি পোনপটীয়াকৈ হিতাধিকাৰীয়ে ধন নাপায়, তেন্তে এই একাউণ্টটো যদি আধাৰ কাৰ্ডৰ সৈতে লিংক নাই, তেন্তে পৰ্টেলে আপোনাৰ নথি পত্ৰ গ্ৰহণ নকৰে। আৰু এনে অৱস্থাত আপুনি 25 ছেপ্টেম্বৰ হৈছে অন্তিমটো দিন, যিটো দিনৰ ভিতৰত আপুনি আপোনাৰ সমীপৰ CSC কেন্দ্ৰলৈ যাওক আৰু শীঘ্ৰেই আবেদন কৰক প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ বাবে। আৰু আপোনাৰ এই কৃষক সন্মান নিধিৰ পৰা আপুনি কিয় বঞ্চিত হ'বলগা হৈছে এইসমূহ জানি লওক 25 ছেপ্টেম্বৰৰ ভিতৰতে। আমাৰ গোলাঘাটত বৰ্তমান প্ৰায় 119,000 ইলিজিবল ফাৰ্মাৰ আছে। সেই ইলিজিবল যিখিনি ফাৰ্মাৰ, সেই কৃষকসকলে এতিয়া PM কিষাণৰ টকাখিনি পাবলৈ 4টা পেৰামিটাৰ কমপ্লিট কৰিব লাগে। তেখেতসকলে আধাৰখন জমা দিব লাগে। আধাৰখন যেতিয়া অথেণ্টিকেট হয়, এপ্ৰুভ হয়, তেতিয়াহ'লে তেওঁলোকে EKYC কৰিব লাগে। এই যে আধাৰ অথেণ্টিকেট মানে এনেকুৱা হয় যে কোনোবা যদি এটা আখৰৰো ইফাল সিফাল হয় তেতিয়া, বা কেপিটেল লেটাৰ স্মল লেটাৰো যদি পৰ্টেল আৰু আধাৰৰ লগত ডিফাৰেঞ্চ হৈ থাকে, তেতিয়াও কৃষকসকলৰ আধাৰখন অথেণ্টিকেট হোৱাৰ পৰা বিমুখ হৈ যায়। গতিকে সেই আধাৰখন অথেণ্টিকেট কৰাৰ পিছত তেখেতসকলে EKYC কৰিব লাগিব। এই EKYCটো তেখেতসকলে CSC চেণ্টাৰত গৈ তেখেতসকলৰ বায়'মেট্ৰিক্সৰ জৰিয়তে EKYC সম্পন্ন কৰিব লাগিব, বা তেখেতসকলৰ যদি আধাৰৰ লগত থকা আধাৰ বনাওঁতে থকা ফোন নম্বৰটো তেওঁলোকৰ হাতত থাকে, তেতিয়াহ'লে তেওঁলোকে গুগলত গৈ OTP বেছ EKYCও কৰি পেলাই তেওঁলোকৰ PM কিষাণ পৰ্টেলত তেওঁলোকৰ ID টো EKYC সম্পন্ন কৰিব পাৰে। গতিকে এই দুটা কমপ্লিট কৰাৰ পিছত তেওঁলোকৰ লেণ্ড চিডিং, তেওঁলোকৰ মাটিৰ তথ্যখিনিও আমাক জমা দিব লাগিব, যাতে তেওঁলোকৰ সেইটো পেৰামিটাৰো কমপ্লিট হয়। 4নম্বৰ পেৰামিটাৰ হ'ল, এই 3টা পেৰামিটাৰ কমপ্লিট কৰাৰ পিছতো যদি এজন কৃষকৰ তেওঁ একাউণ্টটো, বেংক একাউণ্টটো NPCI চিডিং নহয় বা DBT এনেবল নহয়, DBT কাৰণে মানে ডাইৰেক্ট বেনিফিট ট্ৰেঞ্চফাৰটো তেওঁলোকৰ একাউণ্টটো সমৰ্থবান হ'ব লাগিব, সেই তেনেকুৱা DBT এনেবল একাউণ্টটো হ'বলৈ হ'লে তেওঁলোকৰ নিজৰ যিটো বেংক একাউণ্টত আগতে পইচা পাইছিলে সেই শাখাটোতো তেওঁলোকৰ একাউণ্টটো NPCI চিডিং কৰাব পাৰে, বা তেওঁলোকৰ আধাৰটো দি IPPB বা ইণ্ডিয়া এয়াৰটেল পে'মেণ্ট বেংক ইত্যাদিত আধাৰ বেছ এটা তেওঁলোকৰ বেংক একাউণ্ট খুলিব লাগিব। এই আটাইকেইটা পেৰামিটাৰ সম্পূৰ্ণ হ'লেহে এজন কৃষকে তেওঁ এতিয়া আজিৰ তাৰিখত PM কিষাণৰ গোটেই টকাটো আটাইকেইটা কিস্তি পাবলৈ সক্ষম হ'ব। কিন্তু আমাৰ দুৰ্ভাগ্যজনক কথা, আমি আজিলৈকে বহুতবোৰ এৱাৰনেছ কেম্প দিছোঁ, বিভিন্ন মিডিয়াৰ জৰিয়তে আমি মেছেজটো থ্ৰ' কৰিছোঁ যাতে এই কৃষকসকলে এই কামখিনি কৰক,
কিন্তু তথাপিতো আমাৰ বহু কৃষক এতিয়াও বঞ্চিত হৈ আছে। সেইকাৰণে মই পুনৰবাৰ আমাৰ হিতাধিকাৰীসকলক, সক্ৰিয় হিতাধিকাৰীসকলক অনুৰোধ জনাব বিচাৰিছোঁ যে তেওঁলোকৰ আধাৰখন লৈ চি এছ চি চেণ্টাৰত যাওক, তেওঁলোকৰ আই ডি টিৰ এগেইনষ্টত তেওঁলোকৰ আধাৰখন ছিডিং কৰক। চি এছ চি চেণ্টাৰত আধাৰখন দি দিলেই তেখেতসকলে জানে, চি এছ চি ভি এল ইসকলে জানে আধাৰখন ছিডিং কৰিব, আৰু যেতিয়া পৰ্টেল নাম আৰু আধাৰৰ নামৰ লগত সম্পূৰ্ণ মিল হৈ থাকিব তেওঁলোকে তেতিয়া বায়'মেট্ৰিক্সত গৈ তেতিয়া দি দিলে ই কে ৱাই চি সম্পূৰ্ণ হ'ব, তেতিয়া তেখেতসকলক গোটেই কামখিনি সম্পূৰ্ণ হৈ যাব। আৰু যদি আই ডি ষ্টেটাছত লেণ্ড ছিডিং নাথাকে তেতিয়াহ'লে তেওঁলোকে লেণ্ডৰ ডকুমেণ্টটো আমাৰ অফিচত জমা দিব লাগিব আৰু তেওঁলোকৰ বেংক একাউণ্টটো ডি বি টি এনেবল কৰাব লাগিব। গোলাঘাটত কিমান পি এম কিষাণৰ আঁচনি লাভ কৰা কৃষক আছে? আগতে আছিলে আমাৰ ইলিজিবল হিতাধিকাৰী বৰ্তমান প্ৰায় 119,000 আছে, কিন্তু লাষ্ট আমাৰ 14 নম্বৰ পাবলৈ প্ৰায় 32,000 কৃষকেহে সমৰ্থবান হৈছে। আমি বহুত চেষ্টা কৰিছোঁ যদিও আধাৰ অথেণ্টিকেট হৈ থকা বহুত কৃষকে, প্ৰায় 4,500 কৃষকে চিম্পলি ই কে ৱাই চিটো নকৰাৰ কাৰণে তেওঁলোক বঞ্চিত হৈ আছে। বিশেষকৈ বেছি বঞ্চিত হৈছে তেওঁলোকৰ বেংক একাউণ্টটো এন পি চি আই ছিডিং নকৰাৰ কাৰণে। গতিকে আমাৰ কৃষকসকলক মই পুনৰ অনুৰোধ কৰিছোঁ যাতে তেওঁলোকৰ বেংক একাউণ্টটো ডি বি টি এনেবল কৰক, বা তেওঁলোকৰ ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংক বা আই পি পি বি একাউণ্ট খুলি পেলাওক। খালি আমি এতিয়া আমি ফিল্ডত আমি এটা বস্তু দেখিছোঁ যে যিকোনো কথাত কথাটো উৰা বাতৰিৰ ভুক্তভোগী হৈ সকলো মানুহ গৈ পেলাই চিম্পলি আই পি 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 বিত এটা একাউণ্ট খুলি দিছেগৈ, অথচ তেওঁ ইনেক্টিভ বেনিফিচিয়াৰী। ইনেক্টিভ বেনিফিচিয়াৰীকেইজনে কিন্তু সেই যিকোনো কৰিলেও কেতিয়াও তেওঁলোক এই পি এম কিষাণৰ ধন পাবৰ কাৰণে সমৰ্থবান নহ'ব। গতিকে এতিয়া মই সকলো কৃষকক এটা বাৰ্তা জনাব বিচাৰিছোঁ যে তেওঁলোকে এন পি চি এছ চি চেণ্টাৰত যাওক, নিজৰ আধাৰখন ছিডিং কৰক। যদি অকণমানো পাৰ্থক্য আছে তেতিয়াহ'লে তেওঁৰ আই ডি ষ্টেটাছটো, পুৰণা বেংক একাউণ্টটো আৰু আধাৰখন, এই তিনিওটা ডকুমেণ্ট সম্পূৰ্ণ চহী কৰি ফোন নম্বৰটোৰ সৈতে আমাৰ অফিচত বা চি এছ চি চেণ্টাৰত বা আমাৰ বিষয় কৰ্মচাৰীৰ হাতত জমা দিয়ক, যাতে আমি 20 তাৰিখৰ ভিতৰত তেওঁলোকক আমাৰ ফালৰ পৰা এপ্ৰুভেল যদি পাৰোঁ দি তেওঁলোকৰ আধাৰ আৰু ই কে ৱাই চি এই গোটেই আমি কামটো সম্পূৰ্ণ কৰিব পাৰোঁ। হয়, ঠিক আছে। 20 তাৰিখ লাষ্ট ডেট আছে নেকি? অঁ, আমাৰ তাৰমানে আমাক জনোৱা মতে 25 তাৰিখ আমাক শেষ বুলি কৈছে, হয়তো এই মাহৰ, হয়তো তেওঁলোক কাইলৈ, যিহেতু এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট এখন স্কিম, গতিকে পৰ্টেলত কাইলৈ সেইটো অপশ্যন তেওঁলোকে হয়তো নাপাবও পাৰে। গতিকে আমাক জোৰ দিছে আমি 25 তাৰিখৰ ভিতৰত কৰিবলৈ। গতিকে মই সকলোকে অনুৰোধ কৰিছোঁ যাতে 20 তাৰিখৰ ভিতৰত কৰক, কাৰণ আমিও সেই মানুহখিনি আকৌ আমি অফলাইনত চাই অনলাইনত কামখিনি কৰোঁতে আমাকো বহুতখিনি টাইম লাগিব। গতিকে সকলোকে মই এই আমাৰ সন্মানীয় মিডিয়া পাৰ্চনেলসকলৰ জৰিয়তে সকলোকে মই অনুৰোধ জনাইছোঁ যাতে তেখেতসকলে চি এছ চি চেণ্টাৰত গৈ আধাৰ ছিডিঙৰ কামটো তৎকালীনভাৱে সম্পন্ন কৰে।